এতিয়া আমি ছয় লৈকে যেতিয়া কৰিলো এতিয়া হাত হাতে এটা সংখ্যা কেনে বিভাজ্য হয় হাতে কেনে বিভাজ্য হ'ব সংখ্যাটোৰ সোঁহাতৰ পৰা তিনিটাকৈ অংক থোপ কৰি ডাঙৰ থোপৰ পৰা সৰু থোপৰ বিয়োগফল যদি হাতেৰে বিভাজ্য হয় তেন্তে সেই সংখ্যাটো হাতেৰে বিভাজ্য আনহাতে কৈছে থোপৰ সংখ্যা বেছি হ'লে সোঁফালৰ পৰা এটা এৰি এটা থোপ যোগ কৰি পোৱা থোপৰ পাৰ্থক্য হাতেৰে বিভাজ্য হ'লে সংখ্যাটো হাতেৰে বিভাজ্য এইটো তোমালোকে ধুনীয়াকৈ লিখি ল'বা এতিয়াটো বাৰে বাৰে অন কৰি কৰি তোমালোকে লিখি ল'বা লিখি লোৱাৰ পিছত লিখি ল'লে এইটোৱে সুবিধা হ'ব এতিয়া আমি যে মই যেনেকৈ কৰি যাম ঠিক সেইধৰণে তোমালোকে যদি কৰি যোৱা তেতিয়া সহজ হৈ পৰিব এতিয়া আমি যিকোনো এটা সংখ্যা পালোঁ এইটো ধৰা এইটোৱে পালোঁ এতিয়া সোঁফালৰ পৰা কেইটা থোপ কৈছে তিনিটা গৈ এক দুই তিনি এনেকৈ দি দিলা তাৰপিছত ইটো থোপত তিনিটা নপৰিলে এটাই পৰিলে পৰক আকৌ এতিয়া ইয়াত ডাঙৰ কোনটো বত্ৰিছটো ডাঙৰ সৰুটো পাঁচ গতিকে তুমি বত্ৰিছৰ পৰা পাঁচ বিয়োগ কৰিলা কি পালা সাতাইছ হয়নে সাতাইছটো হাতেৰে বিভাজ্য হয়নে নহয় এতিয়া নহয় গতিকে আমি জানিলোঁ যে এই সংখ্যাটো হাতেৰে বিভাজ্য নহয় ঠিক আছে আৰু এটা লোৱা এইটোটা সুফল এইটোটা সুফল এতিয়া ইয়াত ডাঙৰ কোনটো সৰু কোনটো ইয়াত পাঁচশ ইয়াত তিনিশ গতিকে এইটো সৰু আমি দেখিলোঁ ইয়াৰ পৰা এই সৰুটো বিয়োগ কৰি দিয়া সাত ছয়ৰ পৰা দুই গ'লে চাৰি পাঁচৰ পৰা তিনি গ'লে দুই এইটো হাতেৰে বিভাজ্য হয়নে নহয় সাত তিনি গুণ একৈছ তিনি থাকিলে এইটো সাত থাকিলে সাতত্ৰিছ সাত পাঁচ গুণ পঁয়ত্ৰিছ ছয়ত্ৰিছ সাতত্ৰিছ গতিকে এই সংখ্যাটো হাতেৰে বিভাজ্য নহয় সেইটো হ'ল এইখিনি ক্ষেত্ৰত থোপ কৰি পোৱা সৰু থোপৰ পৰা ডাঙৰ থোপৰ বিয়োগফল হাতেৰে বিভাজ্য হ'লে সেই সংখ্যাটো হাতেৰে বিভাজ্য গতিকে এইটোতো হৈ গ'ল এতিয়া আৰু এটা কৈছে যে থোপৰ সংখ্যা বেছি হ'লে সোঁফালৰ পৰা এটা এৰি এটা থোপ যোগ কৰি পোৱা থোপৰ পাৰ্থক্য হাতেৰে বিভাজ্য হ'লে সংখ্যাটো হাতেৰে বিভাজ্য এয়া আহি থাকাচোন এটা দুটা তিনিটা কেইটা থোপ হ'ল এটা দুটা তিনিটা থোপ হৈ গ'ল এতিয়া সেই কথাটোত আমি কি কৰিম থোপৰ সংখ্যা বাঢ়িলে নহয় এতিয়া বেছি হৈ গ'ল বেছি হোৱাৰ কাৰণে সোঁফালৰ পৰা এটা এৰি এটা থোপ যোগ কৰি পোৱা থোপৰ পাৰ্থক্য হাতেৰে বিভাজ্য হ'লে সংখ্যাটো হাতেৰে বিভাজ্য এতিয়া সেই সোঁফালৰ পৰা যোৱা এতিয়া সোঁফালৰ পৰা এটা এৰি এটা এটা এৰি এটা এইডলা তাৰ লগত যোগ কৰিলা এইটো এৰি দিলা এইটো ল'লা কি পালা সাত আঠ ন সাত আঠ ন ছয় চাৰি দহ কোনে কৰিলে এক কৰিলে পাঁচ একে ছয় এই থাকিলে কোনটো এতিয়া এইটো থাকিলে হয়নে এতিয়া এইটো ডাঙৰ নে এইটো ডাঙৰ এইটো ডাঙৰ এইটো সৰু এইটো ডাঙৰ গতিকে ডাঙৰটোৰ পৰা সৰুটো বিয়োগ কৰি দিয়া
একেবারে সহজ। যিবোৰ সংখ্যাৰ শেষৰ তিনিটা স্থানত শূন্য থাকে, যিবোৰ সংখ্যাৰ শেষৰ তিনিটা স্থানত শূন্য, ধৰা লিখিয়ে ললো ইয়াত বোলে ন আছে, শেষৰ তিনিটা স্থানত শূন্য থাকে বা শেষৰ তিনিটা অংকৰে গঠিত সংখ্যাটো আঠেৰে বিভাজ্য হয়, তেতিয়া সেই সংখ্যাটো আঠেৰে বিভাজ্য। এতিয়া প্ৰথমতে আমি চাইছোঁ শেষৰ তিনিটা স্থানৰ অংক পাৰিলে শূন্য, এতিয়া আঠেৰে বিভাজ্য হয়নে নহয়? মিলি গ'লনে? গতিকে ন হাজাৰটো আঠেৰে বিভাজ্য হ'ব। গতিকে এইটো মন কৰিবা যে শেষৰ তিনিটা অংক যদি শূন্য হৈ যায় তেতিয়া জানিবা সেই সংখ্যাটো আঠেৰে বিভাজ্য। এইটো যদি এইটো হয় আমি জানিম যে এই সংখ্যাটো আঠেৰে বিভাজ্য হ'ব। আৰু এটা কৈছে শেষৰ তিনিটা স্থানত থকা শেষৰ তিনিটা স্থানৰ অংকৰে গঠিত সংখ্যাটো যদি আঠেৰে বিভাজ্য হয় তেন্তে সেই সংখ্যাটো আঠেৰে বিভাজ্য। শেষৰ তিনিটা স্থানত থকা অংকটো কি হ'ব পাৰে? আমি চাম এতিয়া এইটো এইটো আঠেৰে বিভাজ্য হয়নে নহয়। আঠ দুগুণ ষোল্ল, ষোল্ল চাৰি পাঁচ পঞ্চাছ, আঠ আঠ আঠগুণ ছাপন্ন, ছয়গুণ আঠচল্লিছ, ইয়াত বাকী ৰৈ গৈছে। গতিকে এইটো আঠেৰে বিভাজ্য নহয়। এইটো জেগাত যদি এইটো থাকে তেতিয়া চাম, আকৌ এই তিনিটাই চাম, আঠ এগুণ আঠ, ন দহ এঘাৰ বাৰ আঠচল্লিছ, আঠ পাঁচগুণ চল্লিছ, আঠ ছয়গুণ আঠচল্লিছ, অঁ এইটো মিলি গ'লে নাই, বাকী নাই, গতিকে এই গোটেই সংখ্যাটো আঠেৰে বিভাজ্য হ'ব। চাই লোৱা এতিয়া আঠ পাঁচগুণ চল্লিছ, আঠ ছয়গুণ আঠচল্লিছ, আঠ সাতগুণ সাত, আঠগুণ ছাপন্ন, পাঁচ দুই ছাপন্ন, এইটো সাত বাৰ গ'ল, এই দুটা একেলগত নামিছে হয় ন, আঠ আঠ ছয়গুণ বত্ৰিছ, চাৰি নাযায়, আঠ তিনিগুণ চৌবিছ, এঘাৰ চাৰি গ'লে সাত, ইয়াত সাত থাকিলে ইয়াত দুই বাসত্তৰ, সাত আঠ গুণ ছাপন্ন, সাত সাত গুণ নগুণ সাত নগুণ সাত আঠ নগুণ বাসত্তৰ, আঠ নগুণ বাসত্তৰ, এইটো বাসত্তৰ হৈছিলে, ইয়াত সাত থাকিছিলে ইয়াত দুই বাসত্তৰ, বাসত্তৰ হ'লে আঠ নগুণ বাসত্তৰ মিলি গ'ল, আৰু আঠ এগুণ আঠ, সেইটো আঠ। এতিয়া আহি যোৱা নলৈ, নৰ ক্ষেত্ৰত তিনিদৰে, তিনিটো আমি যেনেকৈ পাইছিলোঁ ঠিক তেনেকৈ
যিবোৰ সংখ্যাৰ অংকবোৰৰ যোগফল নৰে বিভাজ্য তেনেবোৰ সংখ্যা নৰেও বিভাজ্য এতিয়া কোনবিলাক সংখ্যা ধৰা দেখুৱাই ইয়াক যোগ কৰিলে কি পাবা পাঁচ ছয় সাত এইটো শূন্য সাতে চাৰি এঘাৰ এঘাৰ আঠে ঊনৈছ বিশ একৈছ এইটো নৰে বিভাজ্য নেকি নৰে বিভাজ্য নহয় একৈছটো নৰে বিভাজ্য কৰিব পাৰোঁ আমি এইটো বাকী হ'ব নাই গতিকে এই সংখ্যাটো নৰে বিভাজ্য নহয় এতিয়া চোৱা এই সংখ্যাটো চাওঁ আগৰটো যিটো চালোঁ আমি সেইটো বিভাজ্য নহ'ল এতিয়া এইটো যোগ কৰি চোৱাচোন পাঁচ দুই সাত সাতে ছয় এঘাৰ এঘাৰ আঠে ঊনৈছ বিশ একৈছ একৈছে ছয় সাতাইছ সাতাইছ নৈ বিভাজ্য হয় নহয় ন তিনি গুণ সাতাইছ মিলি গ'ল গ'লনে এতিয়া আমি জানিম যে এক লক্ষ হাজাৰ অযুত লাখ বাৱন্ন লাখ চাৰি হাজাৰ আঠশ ছাব্বিছ এই সংখ্যাটো আমি নৰে বিভাজ্য কৰিব পাৰোঁ মানে মিলি যাব ন পাঁচ গুণ পঞ্চল্লিছ পঞ্চল্লিছ বাৰ পাঁচ গ'লে চাৰিদ পাঁচ পঞ্চল্লিছ এইটো সত্তৰ হ'ল ইয়াত সাত থাকিলে শূন্য সত্তৰ হৈ গ'ল ন আঠ গুণ বাসত্তৰ আঠ বাৰ নাযায় ন সাত গুণ তেষষ্ঠি ছয় দহ তিনি তেষষ্ঠি এফালে সত্তৰ আছিলে দহ তিনি গ'লে সাত সাত আৰু চাৰি ন ন আঠ গুণ বাসত্তৰ দুই থাকিলে আঠাইছ সাত চাৰি গুণ আঠাইছ লাগিলে কাটি দিয়া